আমাৰ কাজিৰঙা মাল্টিপাৰ্পাছ ৱমেন ছ'চাইটিৰ তৰফৰ আমি প্ৰত্যেক বছৰে আমি এনেকুৱা এখন অৰ্গেনাইজ কৰোঁ আমি আৰু এইবাৰ আমি ইয়াতে খানাপাৰা ফিল্ডত কৰিলোঁ খানাপাৰা ইনড'ৰ ষ্টেডিয়াম ফিল্ডত আৰু ইয়াত অল অভাৰ মানে অসমৰ পৰাও আহিছে আমাৰ গোটেই ইণ্ডিয়াৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা ইয়াতে জইনিং কৰিছে আৰু তাৰ উপৰিও আপোনাৰ বাংলাদেশ আৰু থাইলেণ্ড আৰু আফগানিস্তানৰ পৰাও তেখেতসকল ইয়াতে আমাৰ জইন কৰিছে হয় ইয়াতে আমাৰ ঘৰত লাগতিয়াল বস্তু আপোনাৰ সকলো ধৰণৰ বস্তুৱেই পাব আমাৰ হাউচহোল্ড প্ৰডাক্ট যিমানখিনি লাগে আমাৰ এগৰাকী গৃহিণীক ইয়াত মানে ইয়াত আহিলে গোটেইখিনি বস্তু ইয়াতে পাবহি আৰু আচাৰৰ পৰা মিল্ক মিল্ক বুলি এটা গাখীৰৰ আইটেম আহিছে আৰু আপোনাৰ ড্ৰাই ফ্ৰুটছ আহিছে আৰু আপোনাৰ খোৱা বস্তু বিভিন্ন ধৰণৰ আহিছে তাৰ উপৰি দা কোঠাৰ আৰু সেইটো আমাৰ লাগতিয়াল বস্তু কাৰ্পেট বেডশ্বীট ভাগলপুৰৰ পৰা আহিছে লক্ষ্ণৌৰ পৰা আহিছে জয়পুৰৰ পৰা জ্যোতি আহিছে বিভিন্ন ঠাইৰ পৰা আমাৰ মানে বিভিন্ন ৰাজ্যৰ পৰা গোটেইখিনি মানুহে আমাৰ ইয়াতে জইন কৰিছে ৰাইজলৈ এটাই অনুৰোধ সকলোৱে ইয়ালৈকে আহক জানো এতিয়া পৰীক্ষাৰ সময় তথাপিও তাৰ মাজতে যদি আমাৰ বিভিন্ন ৰাজ্যৰ পৰা আহিছে বিপণীখিনি তেখেতসকলক এটা উৎসাহ দিবৰ কাৰণে যদি ৰাইজসকল ইয়ালৈকে আহে মানে আমি নথৈ আনন্দিত হ'ম আৰু হয় আমাৰ ইয়াতে ধেমাজি লক্ষীমপুৰৰ আমাৰ মুগাৰ মেখেলা চাদৰ যিহেতু আমাৰ এতিয়া বিহু আহি আছে আমাৰ বিহুৰ কাৰণে তেখেতসকলে বহুত ধৰণৰ বিভিন্ন ধৰণৰ মুগাৰ মেখেলা চাদৰ পাটৰ মেখেলা চাদৰ তেনেকুৱা কাপোৰবিলাকৰ যে ৰিহা আনিছে অসমীয়া গহনা আছে এতিয়া যিহেতু আমাৰ আগত মানে বিহু আছে আমাৰ য'ত আমাৰ বিহুত মানে পৰম্পৰা সাজ আমাৰ মেখেলা চাদৰ পিন্ধাই হয় বা অসমীয়া গহনাটো আমি পৰিধান কৰোঁৱে গতিকে ইয়াত আহিলে আপোনাৰ কম দামীৰ পৰা দামৰ ভিতৰত গোটেইখিনি বস্তু ইয়াতে উপলব্ধ আছে ঘরে ঘরে সুখন